কৰবাত কৰবাত আপোনালোকে জনসাধাৰণৰ ৰাইজৰ প্ৰত্যাশা পূৰণত আপোনালোকে ব্যৰ্থ হৈছে নেকি? মই নাভাবোঁ যে সৰ্বসাধাৰণ মানে কৰবাত আমাৰ চৰকাৰখনক বেয়া পাব বুলি মই কিন্তু নাভাবোঁ। মন্ত্ৰীসভাখনে দেখাত এনেকুৱা লাগে যে ওৱান মেন শ্ব'। মই ভাবোঁ মুখ্যমন্ত্ৰী এজন ষ্টেটছমেন, সেইকাৰণে তেখেতে জানে যে আজিৰ পৰা 20 বছৰৰ পিছত কি প্ৰয়োজন আছে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ চৰ্চাত আছে, চৰ্চাত এইকাৰণে আছে যে তেওঁৰ পত্নীৰ প্ৰতিষ্ঠানে 10 কোটি টকা ছাবচিডি লোৱা বুলি এটা বাতৰি আহিছে। জয়ন্ত বৰুৱা মল্ল বৰুৱা ক'ৰবাত দাম্ভিক নেকি ন বুলি উপলুঙা কৰে একমাত্ৰ হিমন্ত বিশ্ব শৰ্মা আৰু তেওঁৰ লগত আমানি। মুখ্যমন্ত্ৰীৰ সোঁহাত বা মাওহাত হৈছে পীযুষ হাজৰিকা আৰু জয়ন্ত মল্ল বৰুৱা। মুখ্যমন্ত্ৰী ব্লু আইড বয়, জয়ন্ত মল্ল বৰুৱাই কি ভাবে কোন বেছি ওচৰত, পীযুষ হাজৰিকা নে জয়ন্ত মল্ল বৰুৱা? মুখ্যমন্ত্ৰী ডাঙৰীয়া অকল আমাৰ ৰাজনৈতিক গুৰুৱে নহয়, ব্যক্তিগত জীৱনৰো অভিভাৱক। কনচাল্টিং এডিটৰ প্ৰণয় বৰদলৈৰ সৈতে দৰবাৰ আজি সন্ধিয়া 7:30 বজাত।